নিজাকৈ এটা ঘৰ সজাৰ সপোন কাৰো নাথাকে। দীৰ্ঘদিন ধৰি ভাড়াঘৰত দিন কটোৱা সকলে জানে নিজৰ ঘৰখনৰ গুৰুত্ব কিমান। নিয়মীয়া উপাৰ্জন, নিজে সজা ঘৰখন, সুখী হবলৈ ইয়াতকৈ আৰু কি প্ৰয়োজন? 17 বছৰ ভাড়াঘৰত থকাৰ পাছত নিজাকৈ মাটি কিনি ঘৰ সাজিবলৈ সক্ষম হল এইগৰাকী মহিলা। ক্ষুদ্ৰ ব্যৱসায়ীৰে মহিলাগৰাকীয়ে কেনেকৈ নিজ সপোন পূৰণ কৰিলে শুনক। নমস্কাৰ, মোৰ নাম সীমা দত্ত। মই বন্ধন বেংকৰ পৰা একদম আৰম্ভণিৰ পৰা মই লোন লৈ আছোঁ। 5,000 টকাৰ পৰা ষ্টাৰ্ট হৈ এতিয়ালৈকে মই ছাকচেছ হৈছোঁ আৰু বিজনেছতো। মাটি বাৰীও ল'লোঁ মই। ইমান দিন মই ভাড়াই আছিলোঁ, বহুত 17 বছৰমান ভাড়া আছিলোঁ। তাৰপিছত বন্ধনৰ পৰা লোন লৈ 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 মই ছাকচেছ হৈছোঁ। এতিয়া বৰ্তমান মই 1,00,000 লৈছোঁ। সেইটো কিস্তি মাৰি আছোঁ। কিস্তি আমি ৰেগুলাৰ দিয়ে আছোঁ বুলি, কিস্তিৰ কোনো হেৰি নাই। লকডাউনত অকণমান যোৱা বছৰ আগৰ বছৰ অকণমান অসুবিধা হৈছিলে, তথাপি মই ক্লিয়াৰ কৰিলোঁ। কেৱল এৱেই নহয়, এওঁৰ দৰে শ শ লোকে বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বী জীৱন যাপন কৰিবলৈ সক্ষম হৈছে। লোৱা নাই বেছি, 30,000মান লৈছোঁ। ভালকৈ চলাই আছোঁ, এজেণ্টবিলাকে ভালকৈ আছে আৰু, ভালে পাইছোঁ কাৰণে চলাই আছোঁ আৰু বন্ধনে। প্ৰথমে বন্ধন বেংকক অশেষ ধন্যবাদ শুভেচ্ছা দিছোঁ, কাৰণ মই আজি 5 বছৰ ধৰি মই বন্ধন বেংকৰ লোন লৈ মোৰ ব্যৱসায় আৰম্ভ কৰিছিলোঁ আৰু মই আজি উপকৃত হৈছোঁ। বন্ধন বেংকক অশেষ ধন্যবাদ দিছোঁ আৰু তেওঁলোকৰ কিস্তি মই সময়মতে মাৰি আছোঁ আৰু বন্ধন বেংকৰ সঁচাকৈ মানে সহায়খিনি পাই মই ভাল পাইছোঁ। মই যোৱাবাৰ বন্ধনৰ পৰা লোন লৈ উপকৃত হৈছোঁ, এইবাৰ তেওঁলোকে মোক দুগুণ বঢ়াই কিনে লোন দি কিনে মোক বহুত সহায় কৰিছে। তেওঁলোকৰ মানে হেৰিবিলাক ভাল লাগিছে, ছাৰ্ভিছো মানে ধুনীয়াকৈ দিয়ে আৰু মোৰ এতিয়া ডেইলি একাউণ্ট আছে, মই ডেইলি পে'মেণ্ট কৰোঁ আৰু উইকলি যিটো লোনৰ পইচা আছে সেইটো মই টাইমলি দি আছোঁ। মই এতিয়া যোৱাবাৰ লৈছিলোঁ 50,000 টকা, সেইটো ঘূৰাই দিলোঁ টাইম মতে। এইবাৰ মোক তেওঁলোকে 1,00,000 টকা লোন দিছে আৰু তেওঁলোকৰ টাইম মতে মই পইচাটো দি আছোঁ। এতিয়া তেওঁলোকৰ হেৰি কাৰণে মোৰ এতিয়া বহুত ভালেই চলি আছে আৰু পিছতো ভালে চলিব বুলি আশা কৰিছোঁ। নিউজ ডেস্ক, টাইম 8।